এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। নগাঁৱত এখন নিৰ্মীয়মান দলং, কপিলী নদীৰ ওপৰত এখন নিৰ্মীয়মান দলং ভাঙিছে আৰু কেইবাজনো লোক আহত হোৱাৰ তথ্য পোৱা গৈছে। এই মুহূৰ্তত এই ডাঙৰ খবৰটো আমি আপোনালোকক দিছো, ব্ৰেকিং নিউজ, এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, যে নগাঁৱত কপিলীৰ ওপৰত থকা নিৰ্মীয়মান দলং ভাঙিল, কামপুৰ কচুৱা সংযোগী দলং ভাঙিছে, এই মুহূৰ্তৰ ডাঙৰ খবৰ। কেইবাজনো লোক আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে, এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো। নগাঁৱত কপিলীৰ ওপৰত নিৰ্মাণ হৈ থকা এখন দলং ভাঙি পৰিছে, কামপুৰ কচুৱা সংযোগী দলংখন নিম্নমানৰ নিৰ্মাণ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে ভাঙি পৰিছে বুলি অভিযোগ কৰিছে স্থানীয় ৰাইজে। কপিলীৰ ওপৰত নিৰ্মীয়মান দলং ভাঙিছে, কামপুৰ কচুৱা সংযোগী এই দলংখন হঠাৎ ভাঙি পৰে, নিম্নমানৰ নিৰ্মাণ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে। আমাৰ তাত দৃশ্যাংশ আহি পৰিছে, সেই দৃশ্যাংশখিনিও আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি আপোনালোকক দিছোঁ, কপিলীৰ ওপৰত নিৰ্মীয়মান দলং নগাঁৱত ভাঙিল, এই মুহূৰ্তৰ ডাঙৰ খবৰ, ব্ৰেকিং নিউজ। এই মুহূৰ্তত ভিজুৱেলছ আমাৰ হাতলৈ আহি পৰিছে, সেই ভিজুৱেলছখিনি আমি আপোনালোকক দেখুৱাবলৈ বিচাৰিম। এই মুহূৰ্তত ভিজুৱেলছ আহি পৰিছে আৰু এয়া আমি আপোনালোকক দেখুৱাই আছোঁ। এই দলংখন পুৰণি দলঙৰ কাষতেই এখন নতুন দলং নিৰ্মাণ কৰি থকা হৈছিল আৰু সেই দলংখন নিৰ্মীয়মান দলংখন ভাঙি পৰাৰ এয়া দেখা পোৱা গৈছে। কেইবাজনো শ্ৰমিক আবদ্ধ হৈ থকাৰ অভিযোগ উত্থাপন হৈছে। এতিয়া ডাঙৰ খবৰ, এই মুহূৰ্তত নগাঁৱৰ যি কপিলী কচুৱা সংযোগী দলং আছে, পুৰণি দলঙৰ কাষত এখন নতুন দলং বনাই আছিলে, সেই নিৰ্মীয়মান দলংখন ভাঙি পৰিছে। এই মুহূৰ্তত স্থানীয় ৰাইজৰ মন্তব্য আমাৰ হাতত আছে, আমি আপোনালোকক আগবঢ়াইছোঁ। আনিব লাগে নে নালাগে, ইয়াত বস্তু আনি মানুহখিনি সোধা, কোনোবা আছে নে নাচে, সোধা কৰিব লগা ব্যৱস্থা আছে নাই, উধাৰ কৰা মানুহখিনি আনিব লাগে, পানী অনাৰ ব্যৱস্থা কৰা নাই কেলে, প্ৰশাসনে কি দায়িত্ব আছে, প্ৰশাসনৰ দায়িত্ব নাই, আনিব লাগে নে নালাগে, ইয়াত বস্তু আনি মানুহখিনি সোধা, কোনোবা আছে নে নাচে, উধাৰ কৰিব লগা ব্যৱস্থা আছে নাই, উধাৰ কৰা মানুহখিনি আনিব লাগে, কোন আছে, পানী অনাৰ ব্যৱস্থা কৰা নাই কেলে, প্ৰশাসনে কি দায়িত্ব আছে, প্ৰশাসনৰ দায়িত্ব নাই, আনিব লাগে নে নালাগে। ইয়াত বস্তু আনি মানুহখিনি সোধা, কোনোবা আছে নে নাচে, উধাৰ কৰিব লগা ব্যৱস্থা আছে নাই, উধাৰ কৰা মানুহখিনি আনিব লাগে, কোন আছে, পানী অনাৰ ব্যৱস্থা কৰা নাই কেলে, প্ৰশাসনে কি দায়িত্ব আছে, প্ৰশাসনৰ দায়িত্ব নাই, আনিব